ইউরিয়াযুক্ত মাছ, ইউরিয়াযুক্ত মাছগুলো খাবলৈ নিবিচাৰে। তাত মিয়া, অসমীয়া, অন্য জনগোষ্ঠী, ইয়াৰ কোনো কথা নাই। স্বাস্থ্যকৰ খাদ্য সকলোৱে বিচাৰে, মাছেই হওক বা পাচলিয়েই হওক, ইউৰিয়াযুক্ত খাদ্য বা মাছ বা পাচলি কোনো নিবিচাৰে। এতিয়া প্ৰশ্ন হ'ল, এই যে ইউৰিয়াযুক্ত মাছে বজাৰত পোহাৰ মেলিলে, তাৰ দায়িত্ব চৰকাৰৰ এটা মীন বিভাগ আছে। মীন বিভাগৰ বিষয়াসকলে অতদিনে পুখুৰীসমূহ কি কাৰণত পৰীক্ষা নকৰিলে, মীন বিভাগৰ বিষয়াসকলে কিয় ঘোচ খাই বহি আছিলে, নে ঘোচৰ টকাটো মীন মন্ত্ৰীলৈকে গৈছিলে, নে মীন মন্ত্ৰীৰ পৰা মুখ্যমন্ত্ৰীলৈকে গৈছিলে। অকল এতিয়া মাছৰ যিসকল উৎপাদক, মাছ যিসকলে পোহে, মাছৰ যিসকলে বেপাৰ কৰে, তেওঁলোকক ধৰিলে নহ'ব। ইমান দিনে মীন বিভাগৰ যিসকল বিষয়া ব্যৱস্থা নললে, তেওঁলোকৰ বিৰুদ্ধেও ব্যৱস্থা হ'ব লাগিব। অনুৰূপ ক্ষেত্ৰত পাচলিৰ ক্ষেত্ৰতো প্ৰযোজ্য। আমাৰ চৰকাৰৰ এটা কৃষি বিভাগ আছে, কৃষি বিভাগে কি কৰি আছে আৰু কৰিবনো কেনেকৈ? কৃষি বিভাগে কিমান BLEW পোষ্ট পদ খালী হৈ আছে, চৰকাৰৰ কোনো খা খবৰ নাই, হাৱাত চলি আছে চৰকাৰ। গতিকে ইউৰিয়াযুক্ত মাছেই কওক পাচলিয়ে কওক কোনো নিবিচাৰে। কিন্তু মই প্ৰথমে কৈছোঁ যে খেতিয়কক ধৰাৰ পূৰ্বে এই যে বিভাগৰ ব্যাগম বিষয়াসকল ইমান দিন মৌন হৈ থাকিলে, আৰু মন্ত্ৰী, যদি মন্ত্ৰীৰ পৰা মুখ্যমন্ত্ৰীলৈ গৈছে মই ক'ব নোৱাৰো, এই সকলোৱে তাৰ কাৰণে জবাব দিয়ে। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।